পুনৰ ভয়ংকৰ নাও দুৰ্ঘটনা তিনিজনকৈ লোক থকা নাওবুৰি লুইটৰ বুকুত চাপৰিত গৰু আনিবলৈ গৈছিল লোককেইজনে আৰু এই সন্দৰ্ভত আমি আপোনালোকক সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ লৈ আহিছো মাজুলীত পুনৰ ভয়ংকৰ নাও দুৰ্ঘটনা তিনিজনকৈ লোক থকা নাওবুৰিল লুইটৰ বুকুত ভৰা লুইটৰ বুকুত তিনিজনকৈ লোক থকা এখন নাওবুৰ গৈছে আৰু চাপৰিত গৰু আনিবলৈ গৈছিল লোককেইজনে কোনোমতে সাতুৰি নৈ পাৰ হল ইয়াৰে দুজন আৰু সন্ধানহীন হৈ পৰিল নাওত থকা আনজন লোক লুইটবুৰ গল উৎপল শইকীয়া নামৰ যুৱকজন সন্ধানহীন উৎপলক বিচাৰি অভিযান আৰম্ভ কৰিছে আৰু ব্ৰহ্মপুত্ৰৰ কৰ্দৈগুৰিত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা এই মুহূৰ্তত আমি এটা বিগ ব্ৰেকিং নিউজ জনাই আছো মাজুলীত পুনৰ ভয়ংকৰ নাও দুৰ্ঘটনা তিনিজনকৈ লোক থকা নাওবুৰি লুইটৰ বুকুত চাপৰিত গৰু আনিবলৈ গৈছিল লোককেইজন আৰু কোনোমতে সাতুৰি নৈ পাৰ হল ইয়াৰে দুজন দুজনকৈ লোক কোনোমতে ৰক্ষা পৰিছে আৰু সন্ধানহীন হৈ পৰিছে নাওত থকা আনজন লোক লুইটত বুৰগল উৎপল শইকীয়া নামৰ যুৱকজন সন্ধানহীন উৎপলক বিচাৰি অভিযান আৰম্ভ হৈছে আৰু ব্ৰহ্মপুত্ৰৰ কৰ্দৈগুৰিত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আৰু এইজন হৈছে সেইজন উৎপল শইকীয়া যিজন ভৰা লুইটৰ বুকুত আচলতে সন্ধানহীন হৈছে লুইটৰ বুকুত বুৰ গৈছে এখন নাও আৰু ব্ৰহ্মপুত্ৰৰ কৰ্দৈগুৰিত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো তিনিজনকৈ লোক থকা এখন নাও বুৰ গৈছে লুইটৰ বুকুত চাপৰিত গৰু আনিবলৈ গৈছিল লোককেইজন কোনোমতে সাঁতুৰি নৈৰ পাৰলৈ আহিল দুজনকৈ লোক আৰু সন্ধানহীন হৈ পৰিল নাওত থকা আনজন লোক লুইটত বুৰগল উৎপল শইকীয়া নামৰ যুৱকজন সন্ধানহীন উৎপলক বিচাৰি অভিযান আৰম্ভ হৈছে আৰু ব্ৰহ্মপুত্ৰৰ কৰ্দৈগুৰিত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আৰু এই সন্দৰ্ভত আমাৰ লগত মন্তব্য আছে এছ ডি আৰ এফ এন ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে কিন্তু আমাৰ লগত এই সন্দৰ্ভত ঘটনা সন্দৰ্ভত মন্তব্য আছে আমি সেই মন্তব্য আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ ঘটনাটো গৰু এহাল চাপৰিৰ পৰা পাৰ কৰি আনিছিলে এহাল মানে এটা গৰু আনি আছিলে গৰু যিজনে বেচিছে তেওঁ নাকত মানে নাক বান্ধ দি পেলাই ধৰি আনিছিলে বুলি কৈছে আৰু ভিনীহেঁকে নেগুৰত ধৰি আহিছে ই যিটো ল'ৰা নাই এতিয়া সি বুঠালৈ নাও বাই আহিছিল বুলি কৈছে আৰু নাও বোৱা ল'ৰাটো মানে নাৱৰ পৰা হৈ পৰিলে আৰু তলৰ পৰা পৰি আৰু সি নোলাল আৰু তিনিজন তিনিজন আহিছিলে তাৰ নাম উৎপল শইকীয়া নাওখন ডুবি পল্টি খালে বুলি কৈছে এই দুজন পাৰলৈ সাঁতুৰি আহিল কিন্তু সেই ল'ৰাটো তলৰ পৰা নোলাল আৰু যিজনে গুৰি বঠা ধৰি আহিছিলে নাওখন চলাই সেইজন ঘপককৈ পানীলৈ পৰি গ'ল আৰু দ্বিতীয়বাৰ ওলোৱা নেদেখিলে কোনো পাৰত থকা দুই একেও কৈছে যে ওলোৱা নেদেখিলোঁ পৰাৰ পিছত আৰু সি দুজনো যেনে তেনে ভাগ্যবলতহে ৰক্ষা পৰিছে বুলি পাৰত চিঞৰি চিঞৰি পেলাই তেওঁলোকে চিঞৰবাখৰ কৰিছে আৰু ভাগ্যবলতহে তেওঁলোক দুজনো বোলে বাচিছে বুলি তেওঁলোকে কৈছে আৰু দুইজন মানে বেহুচ হৈ গৈছে আৰু নাওখনত ধৰি পেলাই যেনে তেনে তেওঁলোকে প্ৰাণ ৰক্ষা কৰিছে বুলি আমি কোৱা শুনি ততাতৈয়াকৈ আমি ঘটনাস্থলীলৈ আহিছোঁ আহি পেলাই পাইছোঁ যে ঘটনাটো সঁচাকৈ সত্য এতিয়ালৈকে ডেড বডি ওলোৱা নাই আৰু এই ডেৰ ঘণ্টা এঘণ্টা ওপৰত হৈ গ'ল এতিয়ালৈকে এতিয়ালৈকে এছ ডি আৰ পৰা কোনো এতিয়ালৈকে প্ৰত্যক্ষদৰ্শী কোনো আমি দেখি পোৱা নাই এতিয়ালৈকে ঘটনাস্থলীত নাওখনত আছিলে তেওঁ যিজন এতিয়া আমাৰ লুপ্ত হৈ আছে ব্ৰহ্মপুত্ৰ নদীত তেখেতৰ ভিনীহেক আৰু যিজনে গৰু বিক্ৰী কৰিছিলে হাঁহিয়াম বৰা বুলি কয় সেই তিনিজনেই আছিলে কিন্তু নাওখন মানে সৰু আৰু চাপৰি গৰু আমনি কৰাৰ কাৰণে নাওখন ডুবি গ'ল ডুবি যোৱাত তেওঁ হঠাতে তললৈ পৰি যোৱা দেখিছোঁ বুলি পাৰ দুই এক মানুহে কৈছে আৰু সেইখিনিকে আমি বৰ্তমান গম পাইছোঁ ঘটনাটো গৰু এহাল চাপৰি পৰা পাৰ